অলপ বহা, মই ভিতৰৰ পৰা। নাই আংকেল, ময়ো যাওঁ, নহ'লে ভাইজানে চিন্তা কৰি থাকিব। নকৰে, মোৰ তালৈ অহা বুলি ক'লে ভাইজানে একো চিন্তা নকৰে। তাতে তুমি প্ৰথম আহিছা, এনেকৈ সুধা মুখে যাবা নেকি? নহ'লে এটা কাম কৰা আদিত্য, তই তোৰ ফ্ৰেণ্ডক ৰুমলৈ লৈ যা, তোৰ ৰুমটো দেখুওৱা। ঠিক আছে, আহক বহক, আপুনি অলপ বহক, মই অলপ ফ্ৰেছ হৈ আহি আছোঁ। আপুনি ড্রিঙ্কস কৰিছে? এই ৰেশমা, কাম অন কাম অন, ইউ আৰ সো বিউটিফুল ৰেশমা, কাম অন। মই যাওঁ। নাই নাই, মোৰ ওচৰত নাহিব, মোৰ ওচৰত নাহিব, নাই মোৰ ওচৰত নাহিব, নাই। ভাইজান, রেশমা, তুই বাইজল, এই বাইজল চরকে যাব নোয়ারা রে তুই। ভাইজান, ভাইজান, ভাইজান।